বহুত ঠাণ্ডা লাগিছে বেলেগ ঠাণ্ডা পৰিছে কেনেকৈ হ'ব এনেকৈ হ'লে মোৰ যে একদম গাটো বেয়া লাগিছে ঠাণ্ডাতে পায় আইঐ চবফালে ডেগৰ মাত একদম মাইক লগালৈকে গাল লগাইছে চবে পিকনিকত গৈছে আমাৰহে নাই আৰু পিকনিকৰ কাৰণে সেই 350 টকাকৈ ধৰিছিলে গাঁৱৰ পিকনিক এটা উলিয়াইছিলে যাব নোৱাৰিলোঁ পইচাৰ অভাৱত ল'ৰাটোকো পঠিয়াব নোৱাৰিলোঁ 31 ডিচেম্বৰ এতিয়া খানাটো কিহে খাওঁ তাকে ভাবি আছোঁ ঘৰৰে মুৰ্গী এটাকে ধৰিব লাগিব ল'ৰাটোক আকৌ সুদা মুখে ৰাখিব নোৱাৰো নহয় আমি যেনিবা সুদা পেটে থাকিলে সুদা ভাত খালোৱেই নিমখ ভাত খালোৱেই ল'ৰাটোকতো নোৱাৰি ঘৰৰে মুৰ্গী এটা সেই কাটিব লাগিব তাৰপিছত সেই তেলটো আনিবলৈ জানো ইহঁতৰ পইচা হয়নে নহয় এখেতৰ কাম পাইছেনে নাই পোৱা নাজানো আৰু দেই বৰ ভাৱনাটনৰ মাজে দিনবোৰ পাৰ হৈছোঁ কেতিয়ানো ভাল দিন আহিব নাজানো আৰু ঐ হীৰাৱতী কি কৰিছ এই জুই অকণ শিকিবলৈ লৈছোঁ বৰ ঠাণ্ডা পৰিছে কোনফালে পৰা আহিলি তই মই ঘৰে ঘৰে সোমাই ফুৰিছোঁ 1 জানুৱাৰী খাব লাগে নহয় এই পথাৰত 1 জানুৱাৰী পাৰ্টি এটা খাম বুলি ভাবিছোঁ চবেই ওচৰৰ সেই মাইকী সোপা লগ খাই মতাবোৰ আহিব যেনিবা কিন্তু মেইনলি সেই মাইকী মানুহকে ধৰিছোঁ আৰু তোকো ধৰিছোঁ সেই 250 টকাকৈ ধৰিছোঁ তাকে ঠাণ্ডা তুলিবলৈ আহিলোঁ গোটেই কেইঘৰে খাম আৰু একেলগে ভাল লাগিব নে কি ক ভালটো লাগিব খালে কিন্তু মই যে নোৱাৰিম কেলে নোৱাৰিবি আকৌ খাবলৈ কিবা বৰত চৰত ৰাখিছা নেকি নহয় নহয় তেনেকুৱা একো কথা নাই মই খালি পইচাটোহে দিব নোৱাৰিম বৰ অভাৱ হৈছে তহঁতে খাবি দে আমি ঘৰতে খাম অকলে ল'ৰাটোৰ কাৰণে সেই মুৰ্গী এটাকে মাৰিম বুলি ভাবিছোঁ এখেতক তেলৰ বটল এটা আনিবলৈ ক'ব লাগিব তেনেকৈ আমি ঘৰতে খাম আৰু ঠাণ্ডা দিবলৈ পইচাই নাই ৱাই তোৰ হাতত 250 টকাটাও নাইনে কি কৰিলি পইচাবোৰ কি কৰা হয় গোটৰ পৰা দেখোন লৈ থাকোঁ ইফালে সিফালে নাই আকৌ মিছা কথা কম নেকি বাৰু গোটৰ পৰা লোৱাবোৰ ইফাল সিফাল কৰি ইফালে ধাৰ মাৰি সিফালে ধাৰ মাৰি ইফালে দিওঁতে সিফালে দিওঁতে নাইকিয়াই হৈ যায় আকৌ প্ৰতি মঙলবাৰে দেখোন ঘূৰাই দিব লাগে ৰখাবই পৰা নাই পইচা এটকা ৱাই গোটেই সেই গোটৰ মাইকী মানুহবোৰ গোটেই সোপা আহিব আকৌ তই নাহিলে বেয়া লাগিব নহয় গোটেই মহিলাসকল যাব ইমান কষ্ট কৰি কাম কৰি থাকে 1 জানুৱাৰীটো পাতি চবে খাম বুলি ভাবিছে আকৌ তইনো বাৰু কেলে এনেকুৱা কৈছ বেয়াটোতো লাগিব উপায় নাই নাথাকিলেনো ক'ৰ পৰা দিওঁ মোৰ হাতত এতিয়া 250 টকা নালাগে 20 টকা এখনো নাই 20 টকী নোট এখনো নাই সঁচা কথা কৈ দিছোঁ আৰু ঘৰৰ ৰেচন পানী আনোতে পইচা শেষ হয় ল'ৰাটোক নোখোৱালেও নহয় বিচাৰি আনি দোকানৰ পৰা কেক বিস্কুট সেইবোৰ আনি নিদিলে ল'ৰাই চাহেই নাখায় ক্ৰীম বিস্কুট থাকে সেইবোৰ আনি দিওঁ এতিয়া সেই পইচাই নাই তাকে ইয়াৰ তই বহুত কৰি দেই এইটো ছিজনত হোৱা খেতিবোৰ নকৰ কেলে ধনিয়া লাই সেইবোৰ নকৰনো কেলে তাৰপিছত সেই পিঁয়াজ লাই এইবিলাকে মুঠি মুঠিকৈ বজাৰলৈ লৈ গ'লে দেখোন তাৰে তই সেই খৰচ উলিয়াব পাৰিবি ৰেচন পানী পইচা চুবলৈ পাবি কৰা দেই সঁচাকৈ মই পূৰা সেই পিছফালে লাই লগাইছোঁ মেৰ লাই ওলকবি লগাইছোঁ ফুলকবি বন্ধাকবি চব লগাইছোঁ ধনিয়া যোৱাবেলি দেওবৰীয়া বজাৰত গোটেইখিনি লৈ গৈছোঁ পূৰা বিক্ৰী হৈ গৈছে ডাইৰেক্ট 1500 টকা পাই গৈছোঁ মই তাৰপৰা তইও তেনেকুৱাবোৰ নকৰ কেলে সেই 1500 টকা পালিনে ধনিয়া মুঠি 10 টকা এতিয়া গম পাওঁ নাই 10 টকাকৈ বিকি থৈ আহিছোঁ মই সেইদিনাখনি নিজে লৈ গ'লোঁ চাইকেলত ইয়াতে মোনা তাত বান্ধি ল'লোঁ ল'ৰাটোকো লৈ গ'লোঁ বোলো পিছফালে মোনাকেইটা বোলো অকল চাই আহিবি দেই বোলো মই ঠেলি লৈ গ'লোঁ এখেতে কাম কৰিলে বাৰু পইচা পায় ময়ো লগত লাগি গৈছোঁ আৰু বজাৰলৈ সেইখিনি নিলোঁ নি পেলানি এই বহি দিলোঁ অলপ দেৰি আৰু ঠাণ্ডা দিন এতিয়া ৰ'দত বহি ভালো লাগে তাৰপিছত আৰু পটাপট বিক্ৰী হ'লেই নহয় আৰু তাৰপিছত সেই 1500 টকা পাই আনিছোঁ পাই বহুত ভাল কথা দেখোন তোৰ নিজে স্বাৱলম্বী হ'ব লাগে আৰু এতিয়া লোকৰ ওপৰত আশা কৰি লাভ নাই নহয় নিজৰ লাগতিয়াল বস্তু পাউডাৰ স্নো মই সেইবোৰ পৰাই উলিয়াই থাকোঁ পাৰ সেই কুকুৰা হাঁহ চব পুহিছোঁ নহয় তোৰ ওচৰত ধনিয়া গুটি আছে নেকি অলপ দিবিচোন কৰি চাম আছে ল'ব পাৰিবি ধনিয়া গুটি আছে তাৰপিছত সেই ফ্ৰেঞ্চ বিনৰ গুটিও আনিছিলোঁ লাগে যদি লৈ ল'বি 3 জোপামান দি দিবি তাতে ধেৰ লাগিব ঘৰতে খাব পাৰিবি আৰু সেই কি বুলি কয় তেনেকৈ ভেন্দি গুটিও দিছোঁ দিবিচোন দিবি সেই ফ্ৰেঞ্চ বিনৰ গুটি 3টা আৰু ধনিয়া গুটি অলপ দিবিচোন পাৰি চাবিচোন ধুনীয়াকৈ হ'ব ঘৰতো খাব পাৰিবি বিকিবও পাৰিবি আৰু হেৰি ঘৰতে গৰু আছেই গৰু গোবৰ সাৰ হিচাপে দি দিবি পানী দিবি ধুনীয়াকৈ লহপহকৈ বাঢ়ি আহিব মেৰলাই ভুজি একদম এক মুঠা হৈ যায় তোৰ লগত কথা পাতিছে অলপ সাহস এটা পাইছোঁ পাই মই যে উপায়ন্তৰ হৈ গৈছিলোঁ পইচাৰ অভাৱত কি কৰোঁ কি নকৰোঁ লাগি থাকে এই খেতিবোৰকে কৰিম বুলিহে ভাবিছোঁ আৰু এতিয়া কৰিবি আকৌ হাত সাৱটি বহি থাকিলে একো নহয় মানুহে জীৱনত কিবা কাম কৰিলেহে কিবা এটা পাবি তই ঠিকেই কৈছ তোৰ কথাকেইটা আজি মোক বহুত সাহস দিছে ধন্যবাদ তোৰ নিচিনা বান্ধৱী সকলোৱে পাওক